নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি এটি অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় সম্পৰ্কে কিছু কথা আলোচনা কৰিবলৈ ওলাইছোঁ আৰু সেই বিষয়টি হৈছে তথ্য জনাৰ অধিকাৰ আইন 2005 সম্পৰ্কে। আমি এই বিষয়ে আলোচনা কৰিবৰ কাৰণে আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ ৰাজ্যিক তথ্য আয়োগৰ বিশেষ কৰ্তব্যৰত বিষয়া শ্ৰীযুত প্ৰদীপ বৈশ্যদেৱক। নমস্কাৰ, আপোনাক আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আমি স্বাগতম জনালোঁ আৰু কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় আপোনাক আদৰণি জনাইছোঁ। ধন্যবাদ। আমি এতিয়া আজি এই সময়ত আটাইতকৈ এটা ডাঙৰ, যদি আমাৰ সাধাৰণ মানুহৰ ওচৰতে যদি এটা অস্ত্ৰ হিচাপে যদি আমি ক'ব পাৰোঁ বা এটা পাৱাৰ শক্তি এটা আহিছে, সেইটো হৈছে আমাৰ তথ্য জনাৰ অধিকাৰ আইন, যিখন আমাৰ 2005 চনত গৃহীত হৈছিলে। সেই আইনৰ ফলত এতিয়া যিকোনো এজন সাধাৰণ মানুহে বহু কথা জানিব পাৰে, বহু তেওঁৰ কিনো এটা কাম আধৰুৱা হৈ ৰ'ল, কিয়নো নহ'ল, সেই বিষয়ে তেওঁ জানিব পাৰে। গতিকে আমি প্ৰথমতে আমাৰ দৰ্শকসকলক বা আমাৰ শ্ৰোতাসকলক আমি জনাবলৈ বিচাৰিছোঁ যে এই আইনখন প্ৰকৃততেনো কি, আপুনি যদি অকণমান সেই সম্পৰ্কে কয়, আমি তাৰ পিছলৈ আমি বিভিন্ন কথা আলোচনা কৰিব। আইনখন মানে গৃহীত হ'ল 2005 চনত চেণ্ট্ৰেল গভৰ্ণমেণ্ট, কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰাৰ পিছত আমাৰ ৰাজ্যিক চৰকাৰে 2006 মাৰ্চৰ পৰা সেইখন আমাৰ ইয়াত ইন্ট্ৰডিউচ কৰিবলৈ ল'লে। ইয়াৰ মূল উদ্দেশ্যটো হ'ল ট্ৰেন্সপাৰেণ্টি এণ্ড একাউণ্টেবিলিটি, স্বচ্ছতা আৰু দায়বদ্ধতা। তাৰমানে অফিচৰ যিসকল আগে হয়তো অফিচৰ কিবা কাম কাজ জানিবলৈ এনেকুৱা সুবিধা নাছিলে, এতিয়া ইয়াৰ দুটাই উদ্দেশ্য, দায়বদ্ধতা আৰু মানে স্বচ্ছতা। অফিচৰ যিখিনি কাম হৈছে পাব্লিকে তাৰ জনাৰ এটা অধিকাৰ এইখন আইনে দিলে। গতিকে সেই আইনৰ সুবিধাতে ৰাইজে যদি কোনোবাজন পাব্লিকে বা এজন লেমেন এজনেও যদি কিবা তথ্য জানিবলৈ বিচাৰে, ধৰক এডুকেশ্যনেৰে হওক বা এগ্ৰিকালচাৰে হওক, তেখেতে প্ৰথমে এখন দৰখাস্ত কৰিব লাগিব বগা কাগজত, কোনো ফৰ্ম নাই। তাত 10 টকাৰ এটা কোৰ্ট ফি ষ্টাম্প, পোষ্টেল ষ্টাম্প বা সেই ধৰণৰ বা কোৰ্ট ফি ষ্টাম্পত দিলেও হয়। আৰু যিসকল মানে বিল' পভাৰ্টি লাইন তেওঁলোকে সেই 10 টকাটো দিব নালাগে। বগা কাগজত তেখেতে কি বিচাৰিছে সেই তথ্যখিনি তেওঁলোকে দিলেই হ'ল। অৱশ্যে আমাৰ কমিশ্যনলৈ আহিবলৈ অহাৰ আগতে আজিকালি প্ৰত্যেকটো বিভাগতে এজন তথ্য বিষয়া দিছে, গতিকে তেখেতৰ যদি এগ্ৰিকালচাৰ সম্পৰ্কীয় বিষয় হয় তেতিয়া সেই মানে লিখকে বা মানে যিজন মানে হেৰি যিজনে বিচাৰি জানিবলৈ তথ্যটো জানিবলৈ বিচাৰিছে তেখেতৰ ডিষ্ট্ৰিক্ট অফিচতে সেইখন এপ্লিকেশ্যন দিব পাৰে। যদি দিয়াৰ পিছত এমাহ সময় থাকে, সেই এমাহৰ ভিতৰত সংশ্লিষ্ট বিভাগে তেওঁক যাৱতীয় তথ্যখিনি দিব লাগে। তেওঁ যদি তাৰ যাৱতীয় তথ্যৰ লগত কিবা ডকুমেণ্টছো বিচাৰে, কাগজ বিচাৰে, সেইখিনিও অফিচে 10 এমাহৰ ভিতৰত দিব লাগে উইদাউট কষ্ট। যদিহে মানে অৱশ্যে ফটো কৰা কপিটোৰ খৰচটো তেওঁ দিব লাগিব, কিন্তু যদি 30 দিনৰ বেছি হৈ যায় তেতিয়া কিন্তু পিটিশ্যনাৰ বা যিজন মানে তথ্য বিচাৰিছে তেওঁৰ পৰা সেই পইচাটো অফিচ বিভাগে আদায় কৰিব নোৱাৰে। 30 দিনৰ ভিতৰত যদি সময়সীমাৰ ভিতৰত যদি দিব পাৰে অফিচে, তেতিয়া সেইখিনি খৰচ যিটো হয় ফটোকপি কৰাই হওক বা টাইপ কৰাই হওক, যিখিনি দিব পৰা তথ্য থাকে, ইয়াৰ ভিতৰতো কিছু আছে যিবিলাকৰ হয়তো তথ্য কিছুমান ছবিত তথ্য দিব নোৱাৰে, যদি কোনোবা এজন থাৰ্ড পাৰ্টিক যদি আঘাত কৰা ধৰণৰ তেনেকুৱা কিবা ইনফৰ্মেশ্যন থাকে সেইবিলাক দিব নোৱাৰে, বাকী তথ্যখিনি দিব পাৰে। সেইখিনি 30 দিনৰ ভিতৰত দিলে পিটিশ্যনাৰে যাৱতীয় খৰচটো দিব লাগিব, ফটো কৰাৰ যিটো খৰচ হয় সেইটো দিয়াৰ পিছত তেওঁ ল'ব পাৰিব। যদি সেই তথ্যখিনিৰ ওপৰত যদি পিটিশ্যনাৰজন ছেটিছফাইড নহ'ল, সন্তুষ্ট নহ'ল যিটো অফিচে দিলে, তেতিয়া সেই হেৰিয়ে পিটিশ্যনাৰজনে তেওঁৰ উপৰোক্ত অফিচাৰৰ ওপৰত আপিল কৰিব পাৰে, সেইখন ফাৰ্ষ্ট এপিলেট অথৰিটি, তাত এপিল কৰিব পাৰে যে মই এইখিনি তথ্যত মই সন্তুষ্ট হোৱা নাই, মোক এইখিনিখিনি তথ্য ডিটেইলছটো লাগে। এতিয়া সেই ফাৰ্ষ্ট এপিলেট অথৰিটিয়ে এতিয়া হিয়েৰিং এটা ল'ব, তেওঁক পিটিশ্যনাৰকো মাতিব, তেওঁ নিজেও থাকিব আৰু অফিচৰ যিজন SPIO থাকে প্ৰথম তেওঁকো মাতিব, মাতি তেওঁলোকে আলোচনা কৰি তেওঁক ডিটেইলছটো তেওঁ বিচৰা মতে যদি বস্তুখিনি দিব পাৰে আৰু যদি পিটিশ্যনাৰজন ছেটিছফাইড হ'ল সেই সৈতে তাতে বস্তুটো শেষ হ'ল। যদিহে পিটিশ্যনাৰজন ফাৰ্ষ্ট এপিলেট অথৰিটিৰ ইনফৰ্মেশ্যনত ছেটিছফাইড নহ'ল যে মই এইখিনিতো সন্তুষ্ট নহয়, তেতিয়া তেখেতে আমাৰ আয়োগত ছেকেণ্ড এপিল কৰিব পাৰে। আমাৰ ইয়াত ছেকেণ্ড এপিলটোহে হয়, গতিকে তেওঁ সেই গোটেই ডিটেইলছটো দি পেলাই তেখেতে ইয়াত এপিল এটা কৰিব লাগিব। ইয়াত আৰু তেনেকৈ তেওঁ পইচা দিব নালাগে, এই প্ৰথম অৱস্থাতেই তেওঁ যি 10 টকাৰ কোৰ্ট ফি ষ্টাম্প দি আবেদন কৰিলে, তাৰপিছত আৰু তেওঁ ছেকেণ্ড এপিল কৰাৰ সময়ত কোনো পইচা পাতি দৰকাৰ নহয়। ছেকেণ্ড এপিলটো পোৱাৰ পিছত কমিশ্যনে তেতিয়া চাই চিতি
তিনি আটাইকে আকৌ ইয়াত ফাইনেল হিয়াৰিঙলৈ মাতিব। মতাৰ পিছত হিয়াৰিং ল'ব, পিটিশ্যনাৰ থাকিব, ফাৰ্ষ্ট এপিলেট অথৰিটি থাকিব, কমিশ্যন থাকিব, কমিশ্যনাৰ থাকিব। এতিয়া হিয়াৰিং লোৱাৰ পিছত তাত যিটো জাজমেণ্ট হ'ব, সেই জাজমেণ্টত যদি তেওঁ ছেটিছফাইড হৈ গ'ল বস্তুটো তাতে শেষ। যদি তেওঁ জাজমেণ্টত ছেটিছফাইড হোৱা নাই, সেইটোতো পিটিশ্যনাৰ ওপৰত নিজৰ কথা, তাৰ দ্বাৰা আমাৰ কৰিবলগীয়া নাথাকে। গতিকে এইখিনিয়ে প্ৰথমতে স্বাভাৱিক মানে প্ৰাথমিক বস্তু এইটোৱেই। মানে এপ্লিকেশ্যন কৰোঁতে মানে কোনো পইচা পাতি মানে বিল' পভাৰ্টি লাইনৰ মানুহে দিব নালাগে। যিসকল তাৰ ওপৰত তেখেতসকলে টকা দহটা দিব লাগিব। আৰু খৰচৰ কথাটো হ'ল যে ফটোষ্টেট যি কৰি দিব ইনফৰ্মেশ্যন তেখেতক যিখিনি দিব সেইখিনি খৰচটো 30 দিনৰ ভিতৰত যদি অফিচে দিব পাৰে তেতিয়াহ'লে পিটিশ্যনাৰে সেই খৰচটো বহন কৰিব লাগিব। তেওঁ আগতীয়াকৈ জনাব লাগিব যে আপোনাৰ এইখিনি তথ্য আমি দিব পৰা অৱস্থাত আছোঁ, এইখিনি ফটোকপিৰ কাৰণে এইখিনি আপুনি পইচা খৰচটো জমা দিয়ক, সেইটো জমা দিব। আৰু কিছুমান এনেকুৱা ডকুমেণ্টছ থাকে যিবিলাক হয়তো বাহিৰত নি ফটো কৰিব নোৱাৰি, বা কিছুমান বহুত দিনৰ পুৰণি তথ্য, সেইবিলাক হয়তো চুলেই কাগজবিলাক নষ্ট হৈ যায়। তেতিয়া এটা প্ৰভিজন আছে কি পিটিশ্যনাৰ সেইখিনি নোট কৰি ল'ব লাগিব। কাৰণ কিছুমান এনেকুৱা ডকুমেণ্টছ আছে হয়তো ফটো কৰিব নোৱাৰি অসুবিধা, আৰু বাহিৰলৈও উলিয়াই নিব নোৱাৰি, ৰিস্কি আৰু এটা হেৰি দায়বদ্ধতা এটা আছে। গতিকে সেই তেনেকুৱা ডকুমেণ্টছখিনি পিটিশ্যনাৰ ক'ব লাগিব যে আপুনি ইয়াৰ পৰা যিখিনি আপোনাক লাগে নোট কৰি দিয়ক, আৰু তেতিয়া তেওঁক এটা অফিচাৰৰ ভিতৰত অফিচৰ মানুহে তেওঁক সহায় কৰি দিব, তেওঁ যিখিনি নোট কৰিব লাগে সেইখিনি তেওঁ নোট কৰি লৈ যাব। সেই ধৰণৰ এটা প্ৰভিজনো আছে। আৰু যিখিনি ফটো কৰিব পৰা আছে সেইখিনি ফটো কৰি দিব লাগিব। 30 দিনৰ ভিতৰত হ'লে মানে পিটিশ্যনাৰে সেই খৰচটো বহন কৰিব লাগিব। যদি 30 দিনৰ বেছি হৈ যায় তেতিয়াহ'লে পিটিশ্যনাৰে সেই খৰচটো বহন কৰিব নালাগে, অফিচে নিজা খৰচত তেওঁক সেই তথ্য পাতিখিনি যোগান ধৰিব লাগিব। এইখিনিয়ে মানে প্ৰাথমিক অৱস্থাত এইখিনিয়ে। আৰু এইটোত মানে কোনো হেৰি নাই যে ফৰ্মেটত দিব লাগিব বা কিবা কৰিব লাগিব, সেই ধৰণৰ কথা নাথাকে। মানে এনেই এখন বগা কাগজত দিলে হ'ল, বগা কাগজত যেনেকৈ ধৰণৰ আবেদন এখন লিখিলে হয়। তাত এই কথাটো উল্লেখ থকা জৰুৰী নেকি যে এইখন তথ্য জনা অধিকাৰ আইনৰ অধীনত মই এই দৰখাস্ত কৰিছোঁ? তেওঁ সেইটো কৈ দিব লাগিব যে ইনফৰ্মেশ্যন তেওঁলোকে কিহৰ বিচাৰিছে। তেওঁ ক'ব যাব তথ্য জনা অধিকাৰ আইনৰ অধীনত মই এই তলত দিয়া উল্লেখ কৰা তথ্যখিনি মই জানিবলৈ বিচাৰিছোঁ। তেতিয়া তেওঁ প্ৰথমে তেওঁৰ যদি এডুকেশ্যনৰ বিভাগ হয় তেতিয়াহ'লে তেওঁৰ যিটো অফিচত তেওঁ কনচাৰ্ণ তাত তেওঁ প্ৰথমে দৰখাস্তখন দিলে, দিয়াৰ পিছত তেওঁ তেখেত 30 দিনলৈ ৰ'ব লাগিব। কাৰণ সেই সময়টো 30 দিনৰ এটা সময় দিয়া থাকে। 30 দিনৰ ভিতৰত যদি তেওঁ ইনফৰ্মেশ্যন নাপায় তেতিয়া এপ্ৰ'চ কৰি তেওঁ এতিয়া ফাৰ্ষ্ট এপিলেট অথৰিটিক এপ্ৰ'চ কৰিব। সেই অফিচৰে যিজন ফাৰ্ষ্ট এপিলেট অথৰিটি থাকে গতিকে তেওঁক এপিল ওচৰ চাপিব, এখন দৰখাস্ত দিব যে মই এনেকৈ দৰখাস্ত এখন দিছিলোঁ, আজি এমাহতকৈ বেছি হৈ গ'ল, মই কোনো তথ্য পোৱা নাই, গতিকে সু বিচাৰৰ কাৰণে আপোনাৰ ওচৰ চাপিলোঁ। তেতিয়া ফাৰ্ষ্ট এপিলেট অথৰিটিয়ে সেই দৰখাস্তখন লৈ হয়তো তেওঁৰ সুবিধামতে এটা ডেট দিব, তাৰিখ এটা দিব, তেতিয়া তেওঁ ফাৰ্ষ্ট হিয়াৰিংটো ল'ব, কি কাৰণে দিব পৰা নাই কি কথা। যদি তথ্যখিনি দিয়া সেই ফাৰ্ষ্ট এপিলেট অথৰিটিৰ ফালৰ পৰা দি দিব পাৰে, যদি আৰু পিটিশ্যনাৰ যদি ছেটিছফাইড হৈ গ'ল তেতিয়াহ'লে কথা নাই, তেওঁ আৰু ছেকেণ্ড এপিলৰ দৰকাৰ নাথাকে। যদিহে পিটিশ্যনাৰ সেই ইনফৰ্মেশ্যনখিনি ছেটিছফেকশ্যন নহ'ল, মানে তেওঁ সন্তুষ্ট নহ'ল, কিবা তথ্য থাকি গ'ল, তেতিয়া তেখেতে আমাৰ ইয়াত ছেকেণ্ড এপিল কৰিব পাৰে। কিন্তু সেই ছেকেণ্ড এপিল কৰোঁতে তেখেতে যে আগতে যি দৰখাস্ত কৰিছিল সেই তাৰ কপি গাঁঠি দিব লাগিব। গাঁঠি দিয়াৰ পিছতো ইয়াৰ পৰা আমাৰ আকৌ এটা এমাহৰ সময় দি তেখেতে নটিছ দিব। নটিছত তেওঁ পিটিশ্যনৰ কনচাৰ্ণ, পাব্লিক অথৰিটি কনচাৰ্ণ আটাই আহিব, আহি ইয়াত এতিয়া কমিশ্যনে হিয়াৰিংটো ল'ব। এইটোৱেই হ'ল মানে বৰ্তমান প্ৰচিডিঅ'ৰটো। সেইটোৱে তাৰমানে যিকোনো তথ্যই জানিব, খালি মানে যদি থাৰ্ড পাৰ্টিৰ কাৰোবাৰ ইনফৰ্মেশ্যন তেওঁ বিচাৰিছে, ধৰক তেওঁ তৃতীয় পক্ষ কাৰোবাৰ ইনফৰ্মেশ্যন, কিন্তু সেইটো তৃতীয় পক্ষৰ অনুমোদন নোহোৱাকৈ দিব নোৱাৰিব। এতিয়া ধৰক কোনোবাই মাৰ্কছ পাইছে, কম পাইছে, তেওঁ কোনোবা এজন ল'ৰাৰ মাৰ্কছ চাবলৈ বিচাৰিছে, গতিকে সেইটো কমিশ্যনে নিজাববীয়াকৈ কৰিব লাগে। সেই পাৰ্টি যিজনৰ পৰা তেওঁ মাৰ্কছ চাব বিচাৰিছে তেওঁ এটা পাৰ্মিশ্যন লাগিব। এনেও মাৰ্কছৰ কথাতে নহয়, এনেই ইনফৰ্মেশ্যন যদি থাৰ্ড পাৰ্টিৰ ইনফৰ্মেশ্যন লগা হয় তেতিয়াহ'লে থাৰ্ড পাৰ্টিৰ অনুমোদন সাপেক্ষেহে ইনফৰ্মেশ্যনখিনি দিব পাৰিব। এনে কমিশ্যনে নিজাববীয়াকৈ একো কৰিব নোৱাৰে, থাৰ্ড পাৰ্টিৰ অনুমোদন নোহোৱাকৈ ইনফৰ্মেশ্যনটো দিব নোৱাৰে। এই যে এতিয়া আটাইতকৈ ডাঙৰ আপুনি যিটো প্ৰসংগ ক'লে, মই সেইখিনি আৰু অকণমান বহলাই আলোচনা কৰিবলৈ বিচাৰিছোঁ। তথ্য বুলি ক'লে এতিয়া বিভিন্ন ধৰণৰ তথ্য হ'ব পাৰে। আপুনি যেনেকৈ ক'লে যে থাৰ্ড পাৰ্টি বা তৃতীয় পক্ষৰ কোনো ইনফৰ্মেশ্যন, আৰু আজিকালি দেখা গৈছে যে আমাৰ প্ৰত্যেকখন আইনেই সাধাৰণ ৰাইজৰ সুবিধাৰ কাৰণে কৰি দিয়া হয়, কিন্তু তাক দুৰ্ব্যৱহাৰো দুৰ্প্ৰয়োগো কৰাৰ কাৰণে চেষ্টা কৰা হয়। যেনেধৰণে যেনেকৈ ধৰক বহু সময়ত বিভিন্ন তথ্য লৈ আহি তাক
মানে অপপ্ৰয়োগ কৰাৰ ক্ষেত্ৰত কিছুমানে ব্যৱহাৰ কৰে। এতিয়া সেই তথ্যখিনি মই এটা কথা আপোনাক জানিব বিচাৰিছোঁ, যেতিয়া কোনো এটা কাৰ্যালয়ৰ পৰা মই কিবা এটা তথ্য বিচাৰিম, সেই কাৰ্যালয়ৰ যিবিলাক অফিচিয়েল নোট শ্বীটত তেওঁলোকে যিবোৰ কথা লিখি ৰাখে সেইবিলাকো তেওঁলোকে জমা দিব লাগিব নেকি? যদি দৰকাৰ হয় তাৰো তেওঁলোকে ফটো কৰি দিব পাৰে, নোট শ্বীটো আপুনি চাব পাৰে। আৰু এটা যিটো থাকে যে অফিচিয়েল ছিক্ৰেট এক্ট আগতে আছিল, অফিচিয়েল ছিক্ৰেট এক্টৰ কিছুমান ছিক্ৰেচিৰ ভিতৰত ৰখা হয় কিছুমান কথা, সেই তথ্যবোৰতো দিব পৰা নাযাব নেকি? সেইবিলাক তাৰমানে ছটা বিভাগ ইয়াত দি থোৱা আছে, হয় ডিফেন্সৰে হওক বা বৰ্ডাৰে ইছ্যুৱে হওক বা কাৰোবাৰ যদি পাৰ্চনেল হাৰ্ম হোৱা কিবা তথ্য থাকে সেইবিলাক সচৰাচৰ দিব নোৱাৰে। সেইকাৰণে ছটামান আইটেমত সেইটো বাৰ কৰি থোৱা আছে যে ডিফেন্সৰ ক্ষেত্ৰত বা বৰ্ডাৰৰ ক্ষেত্ৰত এনেকুৱা ক্ষেত্ৰত ছটামান বিষয়ৰ ওপৰত তেনেকুৱা নিষেধাজ্ঞা মানে হেৰি আছে যে এইকেইটা তথ্য আয়োগে দিব নোৱাৰে। সেইধৰণে বাকীখিনি তথ্য আপুনি ইনফৰ্মেশ্যন ল'ব পাৰে, সেইটোত কোনো হেৰি নাথাকে। এনেই আমাৰ অসমৰ ক্ষেত্ৰত কেনেকুৱা, ধৰক এই আইনখন যে বলবৎ কৰা হ'ল তাৰপিছত কেনেকুৱা ধৰণৰ ৰেছপঞ্চ বা মানুহৰ পৰা কেনেকুৱা ধৰণৰ সঁহাৰি লাভ কৰিছে বুলি আপোনালোকে? আমি অফিচৰ ফালৰ পৰা যিটো পাইছোঁ, যেনেকৈ পিটিশ্যন আহে দিনেতো মানে 60-70-80 মানে পিটিশ্যন আহে, গতিকে সেইফালৰ পৰা আমি গম পাইছোঁ যে জনসাধাৰণে এই বিষয়ে অৱগত হৈছে আৰু তথ্য জনাৰ অধিকাৰ আইনখন তেওঁলোকে ভালকৈ উপলব্ধি কৰি তথ্য বিচাৰে। যিকোনো তথ্য এতিয়া আজিকালি বিচাৰি আহে, আগে হয়তো সেইটো সুবিধা নাছিলে, এতিয়া স্কীমৰ কামেই হওক বা এডুকেশ্যনৰ ক্ষেত্ৰতেই হওক গোটেইখিনি মানে আনকি সীমা সমস্যা লৈও তেওঁলোকে আহিবলৈ লৈ দুই ঘৰৰ মাজত সীমা সমস্যা লাগিছে সেইটো লৈয়ে পিটিশ্যন এপ্লিকেশ্যন কৰিছে। গতিকে সেইফালৰ পৰা ধাৰণা এটা হৈছে যে ৰাইজে প্ৰায়খিনি এই বিষয়ে অৱগত এটা হৈছে, মানে একেবাৰে অন্ধকাৰত থকা নাই বস্তুটো। হয়তো একেবাৰে ৰুৰেল এৰিয়াৰ ফালেও হয়তো ক'ৰবাত যদি আছে গম নাপাব, কিন্তু এনেই পৰাপক্ষত সচৰাচৰ প্ৰায় 80% মানুহেই মানে এই বিষয়ে অজ্ঞত হৈছে। আৰু সেই হিচাপে আমি আমাৰ যেনেকৈ পিটিশ্যনবিলাক আহে, দৰখাস্ত আহে, সেইফালৰ পৰা দেখা যায় যে বহুত ৰাইজ এইফালৰ পৰা অৱগত হৈছে এইখন যে কিবা এটা বস্তু এটা আছে, এই বিষয়ে জানিলে যে আমি কিছু তথ্য জানিব পাৰিম, সেইফালৰ পৰা বহুখিনি ইম্প্ৰুভ হৈছে। আৰু কামৰো এটা হেৰি বঢ়া যেন, কাৰণ দায়বদ্ধতা এটা আহি পৰেতো, কাৰণ কাম এটা লুকুৱাই থ'ব নোৱাৰে যে, গতিকে সেইফালৰ পৰা বিভাগবিলাকৰো এটা দায়বদ্ধতা আহি গৈছে, কাৰণ তেওঁলোকে বস্তু নিদিওঁ বুলি ক'ব নোৱাৰে, কাৰণ তেওঁলোকেতো এপিল কৰিব বা এনেকুৱা এটাও আছে, পানিছমেণ্ট হিচাপে ফাইন কৰাৰ প্ৰভিজনো আছে, ফাইনো হৈছে 2000। সেই বিষয়ে অকণমান যদি কয়, মানে যদি তথ্যটো দিয়াৰ ভিতৰত যদি অফিচে বিভাগে গাফিলতি কৰে বা নিদিয়ে, পিটিশ্যন আমাৰ কমিশ্যনৰ পৰা ইনষ্ট্ৰাকশ্যন যোৱাৰ পিছতো যদি সেই তথ্যখিনি পিটিশ্যনক নিদিয়ে, তেতিয়া কমিশ্যনে তেওঁৰ ওপৰত যথাবিহিত ব্যৱস্থা হিচাপে দণ্ড দিব পাৰে, সেই হিচাপে ফাইনো ৰিয়েলাইজ হৈছে ইতিমধ্যে। গতিকে ফাইন এটা ৰিয়েলাইজ হোৱা মানে তেওঁৰ এটা ছাৰ্ভিছ কেৰিয়াৰত হেৰি এটা আহি পৰে, কাৰণ যিজন অফিচ যিজন প্ৰায়বিলাক SPIক এই দায়িত্বটো দিয়া যায়তো, গতিকে সেই হিচাপে ফাইনো হৈছে, গতিকে সেই এটা প্ৰভিজনো আছে। ফাইনটো দিলেই নহ'ব, তেওঁ ফাইন দিওঁ ইনফৰ্মেশ্যনখিনি দিব লাগিব, যে ফাইনটো দিছোঁ আৰু মই ইনফৰ্মেশ্যন নিদিওঁ সেইটোও নহয়, কাৰণ ফাইনটোতো তেওঁ ভৰিলেই তেওঁৰ নিজাকে, তেওঁৰ পে'মেণ্টৰ পৰা সেইটো ট্ৰেজাৰী চালান কাটি তেওঁ জমা দিব লাগিব, আৰু লগতে তথ্যখিনিও তেওঁ দিব লাগিব। গতিকে সেই হিচাপে প্ৰভিজন এটা আছে আৰু সেইটো জনাৰ ৰাইজো সজাগ হৈছে যে তথ্যটো নিদিওঁ বুলি তেওঁ থাকিব নোৱাৰে। এই যে ফাইনৰ যিটো কথা আহিলে, সেইটো প্ৰথম এপিলেট এপিল কৰাৰ পিছত বা দ্বিতীয় এপিল আপোনালোকক কৰাৰ পিছতহে এইটো কাৰ্যকৰী হয়, সেইটো কাৰ্যকৰী হয়, মানে ফাৰ্ষ্ট এপিলেট অথৰিটিৰো কিন্তু ফাইনটো আমাৰ ছেকেণ্ড এপিলেট অথৰিটি থাকে, কাৰণ ইয়াত যেতিয়া তেওঁ এপিল দিবহি যে মই এনেকৈ তথ্য নাপালোঁ, তেতিয়া কমিশ্যনেতো আটাইকেইজনকে মাতি আনিব, মাতি আনি যিটো প্ৰচিডিংছ উলিয়াব সেই প্ৰচিডিংছত তেওঁৰ ফাইনৰ কথাটো উল্লেখ থাকে আৰু সেই হিচাপে তেওঁ দিবও লাগিব, গতিকে সেইটো দিয়াৰ লগতে তেওঁ তথ্যখিনিও দিব লাগিব, তেনে সেইটো তথ্যখিনি নিদিয়াকৈ তেওঁ থাকিব নোৱাৰে। হয়, সেইটো এতিয়া মই এইখিনিতে আৰু এটা মই প্ৰসংগ উত্থাপন কৰিব বিচাৰিছোঁ, ধৰক মই কোনোবা এটা ক্ষেত্ৰত মই এপ্লাই কৰিলোঁ, মই এখন দৰখাস্ত দিলোঁ, দিয়াৰ পিছত মই আন এজনৰ যেতিয়া কোনো এটা ইনফৰ্মেশ্যন বিচাৰিছোঁ, সেই কাৰ্যালয়টোৱে তেখেতলোকলৈ আকৌ চিঠি পঠাব লাগিব, সেইখন ট্ৰেন্সফাৰ কৰি দিব। যদি সেই বস্তুটো ধৰক আপুনি এডুকেশ্যন ডিপাৰ্টমেণ্টত বিচাৰিলে তথ্যটো, সেইখন দৰখাস্ততে আপুনি হয়তো পঞ্চায়তৰ কিবা এটা বিচাৰিলে, গতিকে সেই অফিচে সেইখন আকৌ সেই কনচাৰ্ণ সংশ্লিষ্ট বিভাগলৈ পঠাই দিব, কাৰণ সেই ইনফৰ্মেশ্যনটো তেওঁলোকৰ তাত নাথাকে, গতিকে সংশ্লিষ্ট যিটো বিভাগ সেয়েহে সেইটো বিভাগেহে দিব পাৰিব। গতিকে সেই তেনেকুৱা দৰখাস্ত তালৈ পঠাই দিয়া যায়, সেইটো তেওঁলোকে
সেই আৰ টি আই এক্টত যিটো প্ৰভিজন আছে সেইমতে তেওঁলোকে সেই বিভাগে তথ্যখিনি দিব লাগে। এনেই এটা এমাহৰ ভিতৰতে দিব লাগে আৰু এমাহৰ ভিতৰত নিদিলে তেতিয়া এপিল হয় বা সেই ধৰণে এপ্ৰোচ কৰিবলগীয়া হয়। এনেই পৰাপক্ষত ধৰক কেতিয়াবা অলপ দেৰি হয় কি কাৰণে লগত ছাপৰ্টিং ডকুমেণ্টছ বহুখিনি ফটো কৰিবলগীয়া হয় আৰু এনেকুৱা ইনফৰ্মেশ্যন কিছুমান হয়তো ব্লকৰ পৰাও আনিবলৈ তাত হয়তো ফটোষ্টেট মেচিনৰ সুবিধা নাথাকে বা কিবা নাথাকে, সেইকাৰণে অলপ কিছুদিন অলপ দেৰি হয় কাৰণ ফটোষ্টেটৰ কথা থাকিলতো। গতিকে এনেই পৰাপক্ষত 30 দিনৰ ভিতৰতে তেওঁলোকে তথ্যখিনি দিব লাগে, যিকোনো অফিচেই তথ্যখিনি তেওঁলোকক দিব লাগে। আৰু দৰকাৰ হ'লে কিছুমান মই আগতেই ক'লোঁ যে কিছুমান তথ্য হয়তো ফটো কৰি দিয়াটো সুবিধা, তেতিয়া পিটিশ্যনাৰক সেইখিনি নিজে চাই নোট কৰি আনিব পাৰে, সেইটো এটা প্ৰভিজন আছে। তেওঁ অফিচাৰৰ ভিতৰত পিটিশ্যনাৰক ক'ব লাগিব যে আপুনি সময়ত আহি তথ্য আপোনাৰ যাৱতীয় তথ্যখিনি আপুনি ইয়াৰ পৰা নোট কৰি ল'ব পাৰে, তেতিয়া অফিচে সেইখিনি সহায় কৰি দিব, তেওঁ যিটো বিচাৰে তাৰ পৰা তেওঁ নোট কৰি ল'ব পাৰে সেইখিনি। এতিয়া আপোনালোকৰ এনেকুৱা ধৰণৰ কোনো নিৰ্দেশ আপোনালোকে প্ৰত্যেকটো বিভাগক দিছে নেকি যে তাত কেইজন পাব্লিক ইনফৰ্মেশ্যন অফিচাৰ থাকিব লাগিব বা তেনেকৈ? অঁ, সেইটো আৰম্ভণিতেই দি দিয়া হৈছে, এজন এছ পি আই অ' এজন হেডজনেই হ'ল এপিলেড অথৰিটি, তাৰ এজন জুনিয়ৰ এজনক এপিলে হেডজনৰ তলৰ এজনক এছ পি আইকে পাতি দিয়ে, সেইটো প্ৰত্যেক অফিচতে আৰম্ভণিৰ পৰাই কৈ দিয়া হৈছে, ইনষ্ট্ৰাকশ্যন আছে প্ৰত্যেক অফিচত, সেইটো নথকাৰ কোনো কথাই নাই, থাকিবই লাগিব। যিজন হেড ধৰক ডাইৰেক্টৰ অফিচত ডাইৰেক্টৰজন এপিলেড অথৰিটি, তেওঁৰ তলত হ'লে এছিষ্টেণ্ট ডাইৰেক্টৰ বা ডেপুটি ডাইৰেক্টৰ এজনক এছ পি আই কৰি থৈছে, গতিকে পাব্লিকে প্ৰথমে এপ্ৰ'চ তেওঁক কৰিব, তেওঁৰ ইনফৰ্মেশ্যনৰ পিছত যদি এপিল কৰিবলৈ দিয়ে তেওঁলোকৰ যিটো ফাৰ্ষ্ট এপিলেড অথৰিটি ডাইৰেক্টৰ তাত তেওঁলোকে এপিল কৰিব, আৰু তাত সন্তুষ্ট নহ'লে তেতিয়া আমাৰ কমিশ্যনৰ ছেকেণ্ড এপিলৰ কাৰণে আহিব। এছ পি আই অ' বুলি ক'লে ষ্টেট পাব্লিক ইনফৰ্মেশ্যন, তাত এছ মানে পি আই অ' থাকে, পাব্লিক ইনফৰ্মেশ্যন অফিচাৰ থাকে, আমাৰ ইয়াত এছ পি আই অ' থাকে, পাব্লিক এছ পি আই অ' বা পি আই অ' প্ৰত্যেক অফিচতে আছেই, আৰু এজন এপিলেড অথৰিটি ডাইৰেক্টৰ যিজন মানে চুপ্ৰিম তেওঁ ডাইৰেক্টৰ এপিলেড অথৰিটি, গতিকে কোনো অফিচে যদি কয় আমাৰ কোনো আৰ টি আই কোনো পি আই অ' নাই সেইটো হ'বই নোৱাৰে, কাৰণ এইটো ইনষ্ট্ৰাকশ্যন এইখন এক ইন্ট্ৰডিউচ হোৱাৰ সময়ৰ পৰাই এইবিলাক চব ইনষ্ট্ৰাকশ্যন দিয়া হৈছে, আৰু সেই হিচাপে তেওঁলোকৰ অফিচত প্ৰত্যেকজন আছেই, কোনোবা এজনতো গুচি গ'ল সেইটো কোন এছ পি আই হ'ব পি আই হ'ব সেইজন সেই অফিচৰ অফিচাৰে ঠিক কৰি দিব। গতিকে কোনোবা এজন হয়তো ট্ৰেঞ্চফাৰ হৈ গুচি গ'লে ট্ৰেঞ্চফাৰেবল পোষ্ট, এতিয়া তেওঁ গুচি যোৱাৰ পিছত সেইটো তাৰ পোষ্ট নাথাকিব বা মানুহজন নাথাকিব সেইটো কথা নহয়, তেওঁ আৰু ছাবৰ জুনিয়ৰ এজনক হয়তো বা ছাবৰ্ডিনেট এজনক পি আই অ' বা এছ পি আই অ' কৰি দিব লাগিব, কাৰণ কিছুমান ট্ৰেঞ্চফাৰেবল পোষ্ট হয়তো কোনোবা এজন এছ পি আই হিচাপে কৰি আছিল তেওঁ আৰু ট্ৰেঞ্চফাৰ হৈ গুচি গ'ল, তেওঁৰ ঠাইত আকৌ স্থলাভিষিক্ত বেলেগ এজনক কৰিব লাগিব, গতিকে সেইবিলাক প্ৰভিজন আছে। গতিকে কোনো যিকোনো সেইকাৰণে মানে পিটিশ্যনাৰে হয়তো কিছুমান পিটিশ্যনাৰ হয়তো বুজাত নুবুজাৰ কাৰণে চবেই কমিশ্যনলৈ আহে ইমান দূৰ কষ্ট কৰি, কিন্তু আচলতে তেওঁৰ ওচৰৰ অফিচটোতেই প্ৰথম তেওঁ দৰখাস্তখন দিব পাৰে, সেইবিলাক আজিকালি এতিয়া জনা হৈছেগৈ। আৰু যদি তাত নিদি পিটিশ্যনাৰ বহুত দূৰৰ পৰা আহে ইয়াতে আমি তেতিয়া পিটিশ্যনখন ৰাখি থওঁ, ৰাখি আমি সংশ্লিষ্ট বিভাগলৈ আকৌ পঠাই দিওঁ তেওঁলৈ এটা কপি দি পেলাই। এনেই সচৰাচৰ যিজন পাব্লিক অথৰিটি থাকে ডিষ্ট্ৰিক্ট অফিচতে হওক বা ছাব ডিভিজনেল অফিচতে হওক, প্ৰথমে তেওঁ সেই ওচৰৰ অফিচটোতে এপ্লাই কৰিলেই হ'ল, তেওঁ যিটো তথ্যৰ য'ৰ পৰা জানিব বিচাৰিছে সেই সংশ্লিষ্ট বিভাগত তেওঁ প্ৰথমে তাতেই এপ্ৰ'চ কৰিলেই হ'ল, বগা কাগজত 10 টকাৰ কোৰ্ট ফিজ দাম দি, তাত নহ'লে তেওঁ বহুতে হয়তো ইয়ালৈকে গুচি আহে, গতিকে অহাৰ কাৰণে আমি পিটিশ্যনখন ৰাখি সেইখন আকৌ কমিশ্যনাৰ বা ছেক্ৰেটেৰী অৰ্ডাৰ লৈ আমি আকৌ সংশ্লিষ্ট বিভাগলৈ পঠাই দিওঁ ফৰ নেচেচাৰী একশ্যন এনেধৰণৰ, গতিকে এইধৰণে প্ৰচেছটো চলি থাকে। এতিয়াও বহুতে বুজা হৈছে সেই হিচাপে সংশ্লিষ্ট বিভাগতে তেওঁলোকে এপিল কৰে বা এপ্ৰ'চ কৰে, তাত নোহোৱাৰ পিছতহে ইয়াত আহে, তথাপিতো মানে তেওঁলোকে ছেকেণ্ড এপিলত বহুতে ফাৰ্ষ্ট এপিলত অথৰিটিৰ ডিচিশ্যনত সন্তুষ্ট নহয়, বহুতে আকৌ ইয়াত এপিল কৰেহি, গতিকে সেই হিচাপেও তেওঁলোকৰ এপিলবিলাকো লৈ পেলাই আকৌ ফাৰ্ষ্ট ছেকেণ্ড হিয়াৰিং এটা ইয়াত ল'বলগীয়া হয়, সেইধৰণে চলিয়ে আছে বস্তুটো। গতিকে এতিয়া দেখা যায় যে সেই হিচাপৰ পৰা পাব্লিক বহুত কনচিয়াছ হৈছে আৰু জনা হৈছে, কাৰণ আমি পিটিশ্যনবিলাক পোৱালে চাই মানে বহুতে এতিয়া সেই আৰ টি আই কৰিবলৈ বা হেৰি কৰিবলৈ এইটো বিষয়ত বহুত এতিয়া অৱগত হৈছোঁ, আৰু আমাৰ অফিচৰ ফালৰ পৰা পাব্লিচিটি থ্ৰু দি এইবিলাকৰ অলপ ৱাইড পাব্লিচিটিৰ কাৰণে প্ৰচেছো লোৱা হৈছে, আৰু আৰ টি আই উইকো পতা হৈছিলে, গতিকে সেইফালৰ পৰা বহুখিনি এতিয়া প্ৰচাৰ হৈছে আৰ টি আইটো, গতিকে এতিয়া জনা হৈছে প্ৰত্যেকে কিবা এটা হয়তো ক'লেই হে মই আৰ টি আই কৰিম দে এনেকুৱা ধৰণৰ এটা মানে হেৰি ভাৱ এটা লৈ যে তই নিদিলে কি হ'ব মই আৰ টি আই কৰিম, গতিকে সেইফালৰ পৰা জনা যায় যে পাব্লিক বহুখিনি এইখন মানে হেৰি হৈছে কনচিয়াছ হৈছে, আৰু তেওঁলোকে এতিয়াও নজনাকৈ থকা নাই বস্তুটো প্ৰায়খিনিয়ে জানিছে, আৰু আমাৰ অফিচত আহিলেও যেতিয়া গম পাওঁ তেওঁলোকে বহুখিনি কথা জানিবলৈ বিচাৰে, সেইফালৰ পৰা ধাৰণা হৈছে যে মানুহেও
এইখনক বৰ আদৰে গ্ৰহণ কৰিছে, কাৰণ যদি সেই হিচাপে নুসুধিলেহেঁতেন বোলে এইখন হৈছে হৈছে এনে আমাৰনো কি আহে যায় এনেকুৱা ধৰণৰ। কিন্তু বহুত যেতিয়া পিটিশ্যনাৰ আহে আমাৰ অফিচলৈকে কমিশ্যনলৈকে, তেওঁলোকে বহুত এই বিষয়ে জানিবলৈ বিচাৰে ক'ত কৰিলে কি হ'ব কি নাই। গতিকে সেইফালৰ পৰা আৰ টি আইখিনি এটা প্ৰচাৰ হৈছে যথেষ্টখিনি সেইফালৰ পৰা। হয়, এইখিনিতে আৰু ধৰক এটা প্ৰশ্ন আহিব পাৰে যে কেতিয়াবা কোনোবা এজন অফিচাৰে সেই যিখন এপিল গ্ৰহণ কৰিবলৈ ইচ্ছুক নহয়, সেই দৰখাস্তখন হাতে হাতেও দিব পাৰে নিশ্চয়, হাতে হাতে দিব পাৰে। সংশ্লিষ্ট যিটো নিয়ম, ধৰক প্ৰথমে এপিল কৰিলে কৰিলেতো তেওঁ ফাৰ্ষ্ট এপিলিয়েট অথৰিটিক দিলে, তেওঁতো পি এছ এ ৰাখিলে, তেওঁ হয়তো ডাইৰেক্টৰ তালে যে নগৈ পি এছক দিলে, সেইখন পি এছ এ সংশ্লিষ্ট অফিচাৰ বা বিভাগ বিষয়ালৈ পঠাই দিলে, পঠাই দি সেইমতে তেওঁলোকে আৰু তেওঁলোকৰ সেইকাৰণে পিটিশ্যনৰ বুলি প্ৰায়ে কোৱা যায় যে তেওঁলোকৰ সম্পূৰ্ণ এড্ৰেছ দৰকাৰ হ'লে আজিকালিতো মোবাইল প্ৰায়ে হৈছে নাম্বাৰটো দি দিব লাগে। কাৰণ কি হয় কেতিয়াবা কমিউনিকেশ্যন গেপত, ধৰক চিঠিখন আমি চিঠিহে সচৰাচৰ পঠাওঁ, হয়তো হিয়েৰিঙলৈ মাতিলে তেওঁৰ হয়তো যদি মোবাইল নাম্বাৰটো থাকে বা টেলিফোন কণ্টেক্ট নাম্বাৰ এটা থাকে, তেওঁ হয়তো চিঠিখন গৈ পাওঁতে হয়তো সময় লাগে, নাপাবও পাৰে। গতিকে সেই হিচাপে আমি মোবাইল ফোন বা নাম্বাৰটো থাকিলে অভাৰ ফোনতো তেওঁক জনাই দিওঁ যে আপোনাৰ বিষয়টোৰ ওপৰত এটা হিয়েৰিং পাতিছে, আপুনি ইমান তাৰিখে আহি যাওক। সেইকাৰণে পিটিশ্যনখন দিওঁতে তেওঁৰ কণ্টেক্ট নাম্বাৰটো দিলে সুবিধা হয়। গতিকে পিটিশ্যনে সেইকাৰণে বহু দিয়ে প্ৰায়খিনিয়ে, কিছুমানে হয়তো অজ্ঞতাবশতঃ নিদিয়াকৈ থাকি যায়, তেতিয়া অলপ অসুবিধা হয়, কাৰণ এইটো সংশ্লিষ্ট আকৌ ডিষ্ট্ৰিক্ট জনাবলগীয়া হয়, এইটো হিয়েৰিংটো পাতি দিলোঁ, তেওঁ হয়তো ধৰক তিনিচুকীয়াৰ এজন মানুহ, তেওঁ পাঁচদিনীয়া সময় থাকিল, গতিকে তেওঁৰ মোবাইল নম্বৰটোও নাই, হিয়েৰিংটো পাতি দিলে কমিশ্যনেতো ডেট এটা ফিক্স কৰি দিলে, কাৰণতো তেওঁ ডেটটো চেঞ্জ কৰি থাকিব নহয়, তেওঁতো তেওঁৰ প্ৰগ্ৰেমতে ডেটবিলাক দি যায় আৰু ডেটটো দিয়ে আমাৰ কমিশ্যনাৰ, যেতিয়া ইয়াত হিয়েৰিংটো হয় কমিশ্যনে নিজে ডেটটো দিয়ে, তেখেতৰ প্ৰগ্ৰেমখন চাই চাই। গতিকে তেনেকুৱা ক্ষেত্ৰত কি হয়, আমি সংশ্লিষ্ট ডি চি বা এছ ডি অ'কো কণ্টেক্ট কৰিব লগা হয় যে এই মানুহজনৰ এড্ৰেছটো ক'ত, আপোনালোকে তেওঁক জনাওক যে আমুক তাৰিখে হিয়েৰিং হৈছে, তেনেকৈ ধৰণৰ আমি জনাওঁ। কিন্তু পিটিশ্যনৰ ফোন নাম্বাৰটো বা কণ্টেক্ট নাম্বাৰটো থাকিলে তেতিয়া অভাৰ ফোনত কৈ দিবলৈ সুবিধা হয়, কাৰণ নহ'লে তেওঁ ভাবি থাকিব মোৰ হিয়েৰিংটো কি হ'ল, মই একো নটিচ নাপালোঁ, আমাৰতো নটিচখন যায়েই, আৰু পৰাপক্ষত কিছুমান ফেক্স ফেক্সতে পঠোৱা যায় আৰু কিছুমান ডাকত যায়, গতিকে গৈ পাওঁতে অলপ দেৰি হয়, সেইকাৰণে পিটিশ্যনখন দিওঁতে কণ্টেক্ট নাম্বাৰটো দি গ'লে সুবিধা, এতিয়া আমাৰ কণ্টেক্ট কৰা হয়। মই আন এটা প্ৰসংগ মানে আপোনাক সুধিব বিচাৰিছোঁ যে মই ব্যক্তিগত অভিজ্ঞতাৰ পৰা মই এটা দেখিছোঁ যে ধৰক মই এখন আৰ টি আই কৰিব বিচাৰিলোঁ, এজন অফিচাৰে তেখেতে সেই আৰ টি আই কৰা কাগজখন ৰিচিভ কৰিব বিচৰা নাই, তেনে ক্ষেত্ৰত কি কৰা উচিত এজন সেইজনৰ যদি তেওঁ যদি এছ পি আই হয় তেতিয়াহ'লে আপুনি সেইটো সংশ্লিষ্ট বিভাগৰ যিজন মুৰব্বী এপিলেট অথৰিটি তেওঁক এপ্ৰ'চ কৰি কৈ দিলোঁ, কাৰণ এইটো পিটিশ্যনখন এপিলেট অথৰিটিয়ে সেইকাৰণে এছ পি আই এজন বা পি আই এজন ৰাখি থৈছে পিটিশ্যনখনে ৰাখিবলৈ, যদি তেওঁ ৰখাত টান পায় বা ৰখাততো টান পোৱাৰ কোনো যুক্তিয়ে নাই, এইখন সৰ্বভাৰতীয় এখন আইন, গতিকে এইটোতো আৰু তেওঁ ডিনাই কৰিব নোৱাৰে মই নাৰাখোঁ বুলি, গতিকে তেনেকুৱা হয়তো দুই এটা আমিও পাওঁ, কিন্তু সেই তেতিয়াহ'লে তেওঁ ফাৰ্ষ্ট এপিলেট অথৰিটি যিজন তেওঁক এপ্ৰ'চ কৰি কৈছোঁ তেওঁক অৱগত কৰিলেই হ'ল। হয়, তেখেতেও যদি নিবিচাৰে তেতিয়াহ'লে আপোনালোকে কৰি দিলে, তেতিয়াহ'লে যদি তেওঁ ফাৰ্ষ্ট এপিলত অথৰিটিও যদি সেইখন পিটিশ্যন ৰাখিবলৈ টান পালে বা নাৰাখিলে, তেতিয়া আপোনালোকে ছেকেণ্ড এপিলত সেই কথাখিনি কৈ কি কাৰণে আপুনি ছেকেণ্ড এপিলত এপ্ৰ'চ কৰিব লগা হ'ল কৈ দৰখাস্ত এখন দি পেলাই এপ্ৰ'চ কৰিলে সেই বিষয়ে কমিশ্যনে যথাবিধ ব্যৱস্থা ল'ব। এনেই তাত তেওঁলোকে আৰ টি আই পিটিশ্যন নৰখাৰ কোনো যুক্তিয়েই নাই, কাৰণ প্ৰথম অৱস্থাত এইটোৱেই বনাইছে যে আৰ টি আই প্ৰথম অৱস্থাত ফাৰ্ষ্ট এপিলেট অথৰিটিৰ তাতে ডিছপ'জ হ'ব লাগে বস্তুবিলাক, যিবিলাক তেওঁলোকে হয়তো টান পায় কমিউনি বা এইটো তেতিয়া বেলেগ কথা, কিন্তু তেওঁলোকে পিটিশ্যনখনেই নাৰাখ বা নৰখাৰ কোনো যুক্তি নাই, সেইটো তেওঁলোকে ৰাখিবই লাগে আৰ টি আই এক্টখন যিহেতু হৈছে, কাৰণ সেই নহ'লে সেই তেওঁলোকৰ ওপৰত কমিশ্যনে হয়তো বিহিত ব্যৱস্থা ল'বলৈ বাধ্য হ'ব। এই ধৰণে পাব্লিকৰ সুবিধাৰ কাৰণে আৰু স্বচ্ছতা আনিবৰ কাৰণে এইখিনি ব্যৱস্থা, যদি সেইখিনিত তেওঁলোকে তেনেকৈ অসুবিধা দিয়ে পিটিশ্যনৰ বা পাব্লিকক, তেতিয়া আৰু কমিশ্যনে সেই বিষয়ে ব্যৱস্থা ল'বলৈ বাধ্য হ'ব এই ধৰণে। আৰু এটা ধৰক প্ৰত্যেকটো ক্ষেত্ৰতে যেনেকৈ এটা ভাল দিশ থাকে এটা তাৰ কিছুমান অসুবিধাও থাকে, কেতিয়াবা কেতিয়াবা দেখা যায় যে আমাৰ মই এইখিনিতে এটা প্ৰশ্ন আপোনাক আগতে কৰি ল'ব বিচাৰিছোঁ, এই আমাৰ তথ্য জনাৰ অধিকাৰ আইনৰ ভিতৰত কেৱল চৰকাৰী অনুষ্ঠানবোৰহে ইয়াৰ ভিতৰত সীমাবদ্ধ নিৰ্মাণে
চৰকাৰী অনুষ্ঠান বা নিগম যিসকলৰ মানে ষ্টেট বাজেট ষ্টেট বাজেটৰী হেল্প যিসকল দিব মানে পায়, সেই কৰ্পৰেশ্যন নিগম সেইবিলাকো ইয়াৰ মানে পাব্লিক ছেক্টৰ আণ্ডাৰটেকিং তেওঁলোকো আছে ভিতৰত। হয়, কিন্তু য'ত মানে ষ্টেট বাজেটৰী হেল্প যিবিলাকত নাই, এতিয়া ধৰক কোনোবা এখনতো পাণ তামোলৰ দোকান কোনোবা ষ্ট'ৰ এখন আছে, তেওঁক আমি আৰ টি আই কৰিব নোৱাৰোঁ, কাৰণ যিহেতু তেওঁৰ পৰা লগতে আমাৰ বাজেটৰী কোনো ষ্টেট গভৰ্ণমেণ্টৰ কোনো বাজেট হেল্প তেওঁ পোৱা নাই। গতিকে সেই গভৰ্ণমেণ্টৰ সচৰাচৰ চৰকাৰী বিভাগ নিগম এই গোটেইখিনি আৰ টি আইৰ আণ্ডাৰত আহি গৈছে। এইটো খুব গুৰুত্বপূৰ্ণ কথা, ভাল পাব যে তেওঁলোকে, কাৰণ কেতিয়াবা তেওঁলোকৰ এটা কনফিউজন থাকিব পাৰে যে কোনো এটা প্ৰাইভেট অৰ্গেনাইজেশ্যন, প্ৰাইভেট শিক্ষানুষ্ঠান এটাত তেওঁলোকে এপ্লাই কৰি লাভ নাই, কাৰণ তেওঁলোকে সেইটো দিবলৈ বাধ্য নহয়। য'ত মানে বাজেটৰী হেল্প, ষ্টেট গভৰ্ণমেণ্টৰ বাজেটৰী হেল্প যদি তাত নাই, হয় যদি বাজেটৰী হেল্প থাকে ষ্টেট বা চেণ্ট্ৰেল গভৰ্ণমেণ্ট থাকিলে, তেতিয়া সেইটো তেওঁ আৰ টি আইলৈ আহি যাব। যদি পিয়'ৰলি টেম্পৰৰী পিয়'ৰলি প্ৰাইভেট তেওঁ নিজাকৈ চলাই যায়, তাত আমাৰ সেই আৰ টি আই এক্টখনৰ মতে হেৰি কৰিবলৈ অসুবিধা হয়, কাৰণ যিহেতু মানে তেওঁলোকে এপ্ৰ'চ কৰিব, আমিতো গভৰ্ণমেণ্টৰ কোনো হেল্প লৈ কৰা নাই বা হেৰি তেনেধৰণৰ কথা আহি পৰে। গতিকে এনেই আৰ টি আইখনত কৰ্পৰেশ্যন বোৰ্ড পাব্লিক আণ্ডাৰটেকিং যিমানবিলাক আছে গোটেইখিনি সামৰি গৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা আদিও। অৱশ্যে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কিছুমানে আমাৰ তাত চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ইনফৰ্মেশ্যন বিচাৰি উলিয়ালে পিটিশ্যন কৰে, গতিকে সেইটো আমি সংশ্লিষ্ট বিভাগলৈ পঠাই দিওঁ, কাৰণ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিখিনি ইনফৰ্মেশ্যন সেইখিনি আমি দিব নোৱাৰিম। গতিকে বহুতে ইয়াতে এপ্লাই কৰে নজনা বসতে বা হওক, এতিয়া ধৰক মালিগাঁও ৰেলৱেৰ ওপৰত কিবা এটা বিচাৰিলে আমালৈ এপ্লাই কৰে, গতিকে সেইখন আমি সংশ্লিষ্ট হৈ তেওঁলোকলৈ পঠাই দিওঁ। গতিকে তাত তেওঁলোকে সেইমতে বিবিষ্ট ব্যৱস্থা ল'ব, তাৰ তেওঁলোকৰ এছ পি আইও আছে কিবা আছে, তেওঁলোকৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যিবিলাক অৰ্গেনাইজেশ্যন আছে সেইখিনিৰ কাৰণে পৃথক তেওঁলোকৰ কমিশ্যন থাকে নেকি? আছে আছে, চবৰে চেণ্ট্ৰেল গভৰ্ণমেণ্ট আমাৰ যেনেকৈ ষ্টেটৰ আছে, তেওঁলোকৰো নিজাকে ষ্টেটত প্ৰত্যেকৰে আছে। গতিকে যদি আপুনি ৰেলৱেতে কিবা এটা বিচাৰে, তেওঁলোকৰ এটা এছ পি আই পি আইও আছে, গতিকে আপুনি তাত এপ্লাই কৰিলে সেইখিনি তথ্য তেওঁলোকে দিব পাৰিব। গতিকে সেই ধৰণৰ, গতিকে আমাৰ যেনেকৈ ষ্টেট গভৰ্ণমেণ্টৰ আছে, তেওঁলোকৰো চেণ্ট্ৰেলৰ সেই তেনেকৈ আছে। সেইকাৰণে মই ক'লোঁ কিছুমানেও এইটো ইয়াতে ইনফৰ্মেশ্যন পাবলৈ বিচাৰে, গতিকে সেইটো যিহেতু কেন্দ্ৰীয় চৰকাৰৰ বিভাগ, গতিকে সেই তথ্য আমাৰ তাত নাই, গতিকে আমি তেনেকৈ বিচাৰি অনাতকৈ গতিকে চিঠিখন তেওঁলোকলৈ পঠাই দিওঁ, কপিটো আমি পিটিশ্যনক জনাই দিওঁ, আৰু এনেও ভাৰ্বেলিও কৈ দিয়া যায় যে এইখিনি তথ্য আপুনি তাৰপৰাহে সংগ্ৰহ কৰিব লাগিব, যিহেতু অফিচটো কেন্দ্ৰীয় চৰকাৰৰ, গতিকে ইয়াত আমাৰ সেই তেনেকুৱা তথ্য নাথাকে। গতিকে সেই হিচাপে আমি তেনেকৈ পিটিশ্যনবিলাক ট্ৰেঞ্চফাৰ কৰি দিওঁ, গতিকে সেই তেওঁ সেই সংশ্লিষ্ট বিভাগত গ'ব, তাত যদি তেওঁ তথ্য নাপায় তেতিয়াহ'লে সেই হিচাপে তেওঁ এপিল কৰিব সেই চেণ্ট্ৰেল গভৰ্ণমেণ্টত, চি আই চি আছে তাত, তেওঁলোকে সেইধৰণে এপিল কৰিব, প্ৰচিডিঅ'টো একে ষ্টেট গভৰ্ণমেণ্টৰ যেনেকৈ কৰে তাতো সেইধৰণে তেওঁলোকে এপ্ৰ'চ কৰিব পাৰিব। মই এতিয়া আৰু এটা আপোনাক প্ৰশ্ন কৰিবলৈ লৈছোঁ, আমি প্ৰায়বোৰ কথা হয়তো আলোচনা কৰিছোঁৱেই, তাৰপিছত এটা প্ৰশ্ন হৈছে যে ধৰক কোনো এটা অৰ্গেনাইজেশ্যনৰ কিছুমান ডাটা, তেওঁলোকে কিছুমান তথ্য তেওঁলোকে যেনেকৈ এজন মানে এপ্লিকেণ্টে বিচাৰিছে ঠিক তেনেকুৱা ধৰণে নাথাকে, সম্পূৰ্ণ বেলেগ ধৰণে আছে। ধৰক মই উদাহৰণস্বৰূপে কৈছোঁ, এখন শিক্ষানুষ্ঠানত বহুত 60,000-70,000 তাৰ ষ্টুডেণ্ট আছে, সেইসকলৰ ধৰক মেল ফিমেল, তেওঁলোকৰ এছ টি এছ চি সেইবিলাক ষ্টেটাছ ধৰক কোনোবাই বিচাৰিছে, তেনে ক্ষেত্ৰত কি হয় যে কেইবাদিনো বহুদিনৰ এটা এক্সাৰচাইজ কৰিহে সেইখিনি উলিয়াব পৰা যাব, তেনে ক্ষেত্ৰত যদি বহুত সময় লাগে, বা আৰু আৰু এটা হয় যে আমাৰ সকলো অৰ্গেনাইজেশ্যনতে মেন পাৱাৰ বা মানুহৰ কৰ্মচাৰীৰ সংখ্যা ইমান বেছি নাথাকে যে মই 5 মানুহক এই কামটোৰ কাৰণে হেৰি কৰি ৰাখিব পাৰোঁ, ব্যস্ত কৰি ৰাখিব পাৰোঁ, গতিকে তেনেস্থলত কি হ'ব? মানে সেইকাৰণে এটা 30 সময় এটা থাকে, হয়, গতিকে তেওঁ যদি সেই 30 ভিতৰত দিব নোৱাৰে তেতিয়াহ'লে তেওঁ অফিচে বিভাগটো যিখিনি তথ্য 30 ভিতৰত দিব পাৰিলে সেইখিনি দিলে, আৰু বাকীখিনি তেওঁক যিখিনি নোট কৰি ল'বলৈ, যদি কিছুমান মই আগতে ক'লোঁ যে কিছুমান হয়তো তথ্য ফটো কৰি দিয়াত অসুবিধা আছে, গতিকে ফটো কৰি দিব পৰাখিনি হয়তো দিলে, আৰু যিখিনি ফটো কৰি ল'ব নোৱাৰে বা দিগদাৰ অসুবিধা হয় তেতিয়া পিটিশ্যনাৰক ক'ব লাগিব যে এইখিনি আপুনি নোট কৰি নিয়ক, আমাৰ এইটো এটা অসুবিধা, আৰু কিছুমান ডকুমেণ্ট ছিক্ৰেট ডকুমেণ্ট বাহিৰলৈ উলিয়াই নিব নোৱাৰি বা ফটো কৰিব নোৱাৰি বহুত ডাঙৰ, তেনেকুৱা তথ্য পিটিশ্যনে নোট কৰি নিব পাৰে, যদি তেওঁ আগ্ৰহ প্ৰকাশ কৰে তেতিয়া নোট কৰি লৈ যাব, সেইখিনিও প্ৰভিজন আছে, কাৰণ কিছুমান ডাঙৰ ডাঙৰ ডকুমেণ্টছ হয়তো ফটো কৰিব নোৱাৰে, কাগজ মেচিনত নোসোমায় বা হেৰি নহয়, তেতিয়া নোট কৰি ল'বলগীয়া হয়, এই তেনেকৈয়ো পিটিশ্যনে বহুখিনি নোট কৰি নিয়ে তেওঁৰ দৰকাৰী যিখিনি, কিন্তু সেই হিচাপে অফিচে সময় অফিচ খোলা থকাৰ সময়ত তেওঁক সেইখিনি সহায় কৰি দিব, তেওঁক মাতিব লাগিব যে আপুনি এইকেইদিনৰ ভিতৰত আহক,
তথ্যখিনি আপুনি নোট কৰি লৈ যাব। হয়, তেনেধৰণৰ প্ৰয়োজনো আছে, কৰি ল'ব পাৰে। হয়, এটা হয় যে শিক্ষাৰ ক্ষেত্ৰত আটাইতকৈ এটা দেখা যায় সাধাৰণতে ফলাফল ওলোৱাৰ পিছত, পৰীক্ষাৰ ফলাফল ওলোৱাৰ পিছত সাধাৰণতে প্ৰায়বিলাক পৰীক্ষাৰ্থী বেছিভাগৰে যিটো হয় যে মই ইয়াতকৈ বেছি নম্বৰ পাব লাগিছিলে কিন্তু কম নম্বৰ পালোঁ, তেনে ক্ষেত্ৰত তেওঁ আৰ টি আই কৈ তেওঁ বহীখনৰ তেওঁ ফটোকপি বিচাৰিব পাৰেনে? পাৰে, সেইটো কাৰণ তেনেকুৱা কৰিছোঁ আৰু সেইখিনি দিবলৈ তেওঁ কমিশ্যনৰ হেৰিত মানে আমি সেই হিচাপে তেওঁলোকৰ সংশ্লিষ্ট বিভাগলৈ সেইখিনি আমি পঠাই দিওঁ। বাৰু সেবাৰ তেনেকুৱা হৈছিলে, তেনেকৈ পঠাই দিয়া হৈছে, তেওঁ সেইটো দিব পাৰে তথ্যটো। ফটোকপি দিব লাগিব, কাৰণ সেইখিনিতো তেওঁলোকৰ তাত থাকেই, গতিকে সেইকাৰণে তেওঁলোকে দিব পাৰে। কাৰণ ইয়াততো তেওঁলোকৰ যেনে থাৰ্ড পাৰ্টি কাৰোবাৰ অসুবিধা হোৱাকৈ তেওঁলোকক দিবলৈ কোৱা হোৱা নাই, গতিকে সেইখিনি তেওঁ তথ্যটো জানিবলৈ বিচাৰিছে, গতিকে সেইখিনি তথ্য তেওঁ দিবলৈ বাধ্য হয়। তাৰ কাৰণে ধৰক এতিয়া প্ৰত্যেকৰে ৰিট চেকিং কৰাৰ বা সেইবিলাকৰ কাৰণে এটা বেলেগ ফিজ থাকে সাধাৰণতে এডুকেশ্যনেল ইনষ্টিটিউচনবিলাকৰ, গতিকে তেওঁ সেইটো ল'ব পাৰে নেকি তাৰ কাৰণে? অঁ, সেইটো তেওঁলোকৰ যিটো প্ৰভিজনত থাকে সেইটো তেওঁলোকে ল'ব পাৰে, সেইটো আৰ টি আইটো বাধা দিব নোৱাৰে। তেওঁলোকৰ সেইটো এটা তেওঁলোকৰ বৰ্ডে হয়তো এতিয়া হেৰি পাছ কৰি সেইটো তেওঁলোকে লৈ লৈছে, গতিকে হয়তো তেওঁ আৰ টি আই কৰি হয়তো সেই ইনফৰ্মেশ্যনখিনি প্ৰথমে হয়তো দিবলৈ বিচৰা নাছিলে, এতিয়া আৰ টি আই কৰাৰ কাৰণে তেওঁ দিবলৈ তেতিয়া বাধ্য হ'ব। এনেওতো সংশ্লিষ্ট তেওঁলোকৰ বিভাগ মতে যিটো নিয়ম নীতি তাৰ মাজতে তেওঁলোকেতো দিবই লাগে, যিখিনি বিচাৰে তেওঁলোকৰতো এটা প্ৰভিজন আছে যে এইখিনি চালে দিব পৰা যায় নাযায়, সেই ভিতৰত তেওঁলোকে আৰ টি আই নকৰাকৈও তেওঁলোকে দিব পাৰে। যদিহে দিবলৈ অমান্তি হয় তেতিয়া বহুতে আৰ টি আই কৰে, কৰাৰ পিছত আমি সেই সংশ্লিষ্ট বিভাগলৈ এইখন পঠাই দিওঁ ফৰ বিহিত ব্যৱস্থাৰ কাৰণে, গতিকে সেই হিচাপে তেওঁলোকে সেই ইনফৰ্মেশ্যনখিনি দিব পাৰে। ঠিক আছে, আমি বিভিন্ন কথা আলোচনা কৰিলোঁ, আমি আকৌ পিছৰ কোনো অনুষ্ঠানত আমি আৰু কিছুমান কথা হয়তো নতুনকৈ আপোনালোকেও পাই আছে কিছুমান বিভিন্ন আমি কিছুমান কেছ লৈ পেলাই তেনেকুৱা ধৰণৰ কিছুমান আলোচনা কৰাৰো আমাৰ থল আছে। আমাৰ আজিৰ অনুষ্ঠানটিত উপস্থিত থকাৰ কাৰণে ৰাজ্যিক তথ্য আয়োগৰ বিশেষ কৰ্তব্যৰত বিষয়া শ্ৰীযুত প্ৰদীপ বৈশ্য ডাঙৰীয়াক আমি ধন্যবাদ জনালোঁ। বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা আমি তেখেতক ধন্যবাদ জনাইছোঁ। নমস্কাৰ।